Hello guys, welcome back to my channel DigboiYoutuber. Phalguna pratham to budhbar para Ali-Ai-Ligang utkhop palon kora hoy jehetu okhomi manuhor karone bihutu oti morom hoy thik tenedore mishing okolor babeu Ali-Ai-Ligang utkhop to oti morom aro senehor hoy to guys aji ei video tot moi nathabo মানে মই মানে জেনেদরে আনকালে ভিডিও বুরত মই এনেকে ফোন লৈ লৈ এনেকে মানে ভিডিও কৈ থাকো আজি কিন্তু এটো ভিডিওত মই না থাকো কারণ মু লগৰ উপমান্য গগৈ মু ভিডিও দেখিছে থাকে জুন মোৰ চেনেল লগত জড়িত হৈ থাকে উপমান্য গগৈ কোন হয় চিনি পাইছে গেতো তো হি মানে গৈছিলে তা লগৰটা হৰেশ পাউলি আছে উপমান্য লগৰ জন্তু হৰেশ পাউলি কৈছো তা হি যেহেতু হৈছে মিছিং মানুহ হয় তো হে হে তার ঘৰ হৈছে জাগুনৰ তিনিমাইলত আৰু সব তাত মিছিং মানুহ অকল থাকে সো হেকানে তাত Ali-Ai-Ligang festival to মানে তাত পতা হৈছে হেকানে মোৰ লগৰ উপমান্য আৰু হি গৈছিলে তো মই উপমান্য কলো মোৰটো যোৱা নহল আৰু উপমান্য কি হল কেমেৰা চেমেৰা সব লৈ গৈছিলে তো হেকানে কলো মোৰটো যোৱা নহল হে হে তুমি যেহেতু কেমেৰা লৈ গৈছা মই কৈছো তুমি কেতিয়াবা ভিডিঅ' শ্বুট লৈ না মই যাতে আপোনালোকৰ আগত দেখাব পাৰোঁ তো হি ধুনীয়াকে একদম সব ফুটেজ লৈ আনিলে তো আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ তো ৰব আৰু এটা কথা আছে কেইদিনমানৰ পাছত হয়তো পৰহিলে মই এটা ভিডিঅ' লৈ আনিম যিটো ডিগবৈত থকা মই কৈছো ডিগবৈত থকা 90% মানুহে গম নাপায় মানে এই বস্তুটো কি হয় চ' আপোনালোকৰ আগত মই পৰহি মানে পৰহি নহ'লে চতকি মানে আপোনালোকৰ আগত সেই ভিডিঅ'টো দেখাম চ' আপোনালোকে গেছ কৰক সেই ভিডিঅ'টো কি কিহৰ ওপৰত হ'ব পাৰে যদি আপোনালোকে গেছ কৰি পিনে যদি মানে শুদ্ধ উত্তৰটো কয় মই বহাগ মাহত 1 weekৰ চেলেঞ্জ কৰিম ৰেগুলাৰ মই ভিডিঅ' আপলোড দিম ইফ যদি আপোনালোকে পাৰে গেছ কৰিবলৈ চ' আৰু আজি ভিডিঅ'টো চাব কেনেকুৱা লাগে আৰু থেংকছ টু উপমান্য গগৈ থেংকছ টু হৰেশ পাও এণ্ড হিজ ফেমিলি জাগুন তিনিমাইলৰ লংটং ভিলেজৰ সকলো মানুহকে বহুত বহুত ধন্যবাদ আমাক এনেকুৱা এটা ভিডিঅ' কৰিব দিয়াৰ কাৰণে চ' ভিডিঅ'টো আপোনালোকে সকলোৱে চাব ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে আৰু যদি মোক ভিডিঅ'টোত কিছুমান সৰু সৰু ভুলো হ'ব পাৰে ত' মোক ক্ষমা কৰিব যদি ভুল হয় আৰু ভিডিঅ'টোতো সকলোৱে চাই ভাল পাব বুলি আশা কৰিলোঁ ধন্যবাদ কি হৈছে মানে গাঁৱৰ সকলো মানুহে মিলি পিনে নৃত্য কৰিছে নৃত্য মানে মোক সেই ভিতৰত মানে চাউল সিঁচে দেই মই নাজানো কি বুলি কয় সেইটো মানে চাউল যোনটো সিঁচে মই ফটো দেখাম বাৰু চ' এতিয়া সেইটোৰ মানে য'ত চাউল সিঁচে তাৰ চাৰিওফালে এনেকৈ নৃত্য কৰি আছে তো চাওক তো ইয়াৰ ভিতৰত দেখিছে কেনেদৰে চাউল সিঁচি আছে আৰু ইয়াৰ চাৰিওফালে মানুহবোৰে এনেকৈ ৰখি আছে তো মোৰ ওচৰত যোৱাতে নাও অকণমান ভালদৰে দেখাব পাৰিলোঁ যিহেতু এতিয়া লগতে অকল শ্বুট কৰি আনিছে তো এনেকৈ দেখাব পাৰিছোঁ তো চাওক আৰু এয়া হৈছে গাভৰু নৃত্য তো যিমান তাত গাভৰুসকল আছে তো সকলোৱে এনেদৰে মিলিজুলি নৃত্য কৰি আছে নৃত্য শেষ হোৱাৰ লগে লগে মহিলাসকলৰ নৃত্য আৰম্ভ হয় আৰু এয়া মহিলাসকলে নৃত্য কৰি আছে তো চাওক ভিডিঅ'টো
ইয়াত তৈয়াৰ হৈ আছে চাইমত। আমি যেনেদৰে সাজ আমাৰ মানে অসমীয়া সমাজৰ কাৰণে পৰম্পৰা, ঠিক তেনেদৰে এখেতলোকৰ কাৰণেও চাইমতটো পৰম্পৰাৰ দৰে হয়। আৰু এয়া হৈছে টোপোলা মাছ, এই টোপোলাৰ ভিতৰত মানে মাছৰ পিটিকা থাকে যিটো চাইমতৰ লগত খাব পাৰে। তো চাওক আৰু এয়া হৈছে ৰাতিৰ দৃশ্য। চ' ৰাতিও মানে প্ৰগ্ৰেম হৈছিলে ন, তো তাৰো দুটা এটা ফুটেজ লোৱা আছে। তো চাওক ভিডিঅ'টো, এনজয় কৰক।